নমস্কাৰ প্ৰিয় দৰ্শক, মোৰ চেনেলটোলৈ স্বাগতম জনাইছোঁ। আজি মই মৰাপাট আৰু মাছেৰে এখন ব্যঞ্জন বনাবলৈ ৰেডি কৰিছোঁ। মই কেনেদৰে বনাম, কি পদ্ধতিৰে বনাম আপোনালোকক মই দেখুৱাই আছোঁ। আপোনালোকে মোৰ ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাব বুলি মই আশা কৰিছোঁ। ইতিমধ্যে মই মৰাপাটখিনি ধুনীয়াকৈ চালনীত দি ৰ'দত শুকাই আছোঁ। এইবিলাক ঠাৰি মই ধুনীয়াকৈ গুচাই দিম। এয়া মই আঠিয়া কলৰ খাৰ লৈছোঁ। এতিয়া মই আঠিয়া কলৰ খাৰ সাধাৰণভাৱে দিম। আঠিয়া কলৰ খাৰ দিলে আৰু বেছি টেষ্টি লাগে। এতিয়া আঞ্জাখন উতলি আছে। এতিয়া মই শুকুতা তিতা দিম, মানে আমি মৰাপাটক শুকুতা তিতা বুলি কওঁ। আৰু দিম দুচামুচমান পিঠাগুড়ি দি দিম। তেতিয়া আঞ্জাখন আৰু বেছি দেখাতো ধুনীয়া দেখি টেষ্টি লাগে। এতিয়া মই তিতা দি দিছোঁ। এতিয়া মই দুচামুচ পিঠাগুড়ি দিম। পিঠাগুড়ি দিলে আঞ্জাখন ডাঠ হয় আৰু টেষ্টি লাগে। এয়া মই পিঠাগুড়ি দি আছোঁ। কম পৰিমাণে দিব আৰু লৰাই থাকিব, এতিয়া গোট নামাৰে। এয়া মই লৰাই দিছোঁ। আঞ্জাখন দেখাতো বৰ ধুনীয়া হয়, খাবলৈ বৰ টেষ্টি হয়। আপোনালোকে তেনেদৰে বনাই খাবচোন। এতিয়া মোৰ আঞ্জা হৈ গ'ল। এতিয়া মই নিমখ দিম। এতিয়া মই নিমখ দিলোঁ। I bought this.